সেইবোৰক আপোনাৰ কেমি ক'ম কৰিব আজি আমি ভিডিঅ'টো ডিছকশ্যন কৰিবিঅ'টো পূৰা লাষ্ট যায় দেখোন আও হ' আপোনালোক ক্লাছ ভিডিঅ' নিশ্চিত আচিব জমাই নাই আমাৰ পাখেৰে বহুত দিন টাইম অঁ কিন্তু এই সুবিধা যদি আপ্লাই প্ৰচেছ আপুনি ঠিক চে কৰোঁ দেন আপোনাৰ একজাম বিপাৰিব আৰু হ' যদি ভিডিঅ'টো আপোনালোক ভাল লাগে নিশ্চয় আপোনালোক সৈতে আপোনাৰ সব গ্ৰুপে ভিডিঅ'টো বহুত মাত্ৰ সেয়াৰ কৰোঁ ঠিক আছে আও যদি আপোনাৰ ভিডিঅ' গোটেই লাইক আ গোটেই কমেণ্ট নহয় গোটেই লাইক আ গোটেই কমেণ্ট নিশ্চিত কৰি দিয়ক চেনেলটো সবসক্ৰাইব কৰি ৰখি থাকিম আপোনালোকে এইবিলাক ইণ্টাৰেষ্টিং অপডেট ভিডিঅ' নিশ্চিন্ত দেখি পাৰিব আৰু ক্লাছ ভিডিঅ' বুলি আপুনি নিশ্চিত দেখি পাৰিব তো ঠিক আছে ফাষ্ট আপোনাক মোক কৈ ৰাখিব দেখোন আপোনাৰ ফাষ্ট আপোনাৰ অ' ট্ৰিপুলচৰ অৰিজিনাল পেজ কোৱা আছে আপোনাৰ এই আপোনালোকৰ আই ডি পাছ দে লগ ইন কৰোঁ তো দেখোন লগ ইন উপে ক্লিক কলপেৰে আপোনাক এইবিলাক ইণ্টাৰফেচ্ট আছে যোন ক'ৰ কৰিব পাৰিব ন আপোনাৰ আই ডি পাছৱৰ্ড দে কৰি আপোনাৰ এটি লগ ইন কৰিব লগ ইন কলপেৰে দেখোন লগ ইন কলপেৰে আপোনাক আপোনালোকৰ যি হোম পেজ টিব সেই পেজ টি পলাই আছিব আৰু সেই পেজৰ আপোনাক ৰাইট সাইড্ৰেকে ৰট সাইড্ৰে চাৰি অপচন থাৰিটি অপচন মোক ক'পে কৈছে আপোনাক দেখাই দেখোন ফাষ্ট ৰিভ্যু ৰেজিষ্ট্ৰেচন এতিয়া আপোনাৰ কিছু অসুবিধা নাই আপোনাৰ যি ৰেজ্ৰেছ প্ৰিভু কৰি নেবেবে এইটো কিছু অসুবিধা নাই দেন তাৰপিছত দেখোন আপোনাৰ আপ্লিকেশ্যন সব্মিটেড হৈছিল এই আপোনাক শ' কৰি থাকৰ কিছু অসুবিধা নাই দূইট অপচন দেখোন এইটো ৰ তল এটা ৰা ক' না রিভাইজ অ্যান্ড রিসবমিট অনলাইন আপ্লিক ফর্ম টু রেকটিফাই রং এন্ট্রিজ ইন ইউর এর সবমিটেড অনলাইন আপ্লিকেসন ফর্ম দ্যাট ইজ তিরিশ এইটা এই অপশনটা আপনার তিরিশ পাঁচ ভিতরে ওকে তো তিরিশ পাঁচ ভিতরে করে পেম কোণ এটি করে পে না আপনার এটি যা বি মনে করি আপনার সার্টিফিকেট ভুল দিয়েছেন বা কিছু আপনার কিছু হয়ে যাই না এসব মিষ্টেক যদি আপনার হয়েছে আপনার এটি কন করে না আপনার তাকে এডিট করে এডিট করি পুঁ রিসমিট করবে পুঁ ক' কৰিবিট কৰিব অপচনটা আপ্সন দেখি যাব এই আপোনালোক গোটেই অপশ্ছন দেখুক ডিলেটৰ ঠিক অঁ আপশন আপোনাৰ থৈ হি কৰি পাৰিব ডিলেট কলে ক'ম হ'ব ন আপ্লাই যদি কৰি গোটেই ফৰ্ম আপ্লাই কৰি ফৰ্মা আপোনাৰ পূৰা ডিলেট হৈ যাব তাৰপৰা ক' কৰিব আপোনাৰ আউৰে নিউলি আপ্লাই কৰবে অকে নিউলি আপ্লাই কৰবে ঠিক আছে ত' এই প্ৰ'চেছ কেমি ৰ এই দুইটাৰ প্ৰ'চেছ মই আপোনাক পূৰা ভালসে কৰি ৰখিবি তাৰ্ট দেখোন যদি আপোনাৰ আৰি উপেৰে ক্লিক কৰোঁ যদি আপোনালোকৰ কিছু ভুল আপোনাৰ চাৰ্টিফিকেট বা আপোনাৰ নােেলিং ভুল অঁ বা কি আপোনাৰ ইছুডেণ্ট ভুল অঁ চাৰ্টিফিকেটৰ কিছু ভুল অঁ ঠিক অঁ তো আপোনাৰ ক' কৰিব যদি আপোনাৰ আৰ্পেৰে ক্লিক কৰি ঠিক অঁ এডিট কৰিবি বা ৰিভাইজ কৰিবি আমিট কৰিবি ঠিক অঁ কেমি ক'ম কৰিবি দেখোন

सबमिट बटन सबमिट बटन बटमें क्लिक करेंगे ओके देन देखा

ডিলেট কেমি কৰবে নিলেট অপচন উপ মাৰিলে দেখোন আপোনাক কিছু এইভাৱ ইণ্টাৰফেছ আচিব কণ আচিব আপোনালোক দেখি দেখি নিট কলপৰা দেখোন আপোনাক কিছু এইভাৱে অপশন আ যোনকে আপোনালোকৰ কোন থ অনলাইন চিষ্টম হা দোভি প্ৰভিজন টু ক্যানচেল এ লিঅৰ এইভাৱে আচিব আপোনাক খালি জিষ্ট কৰি ৰখিছোঁ আকৌ পঢ়ি ৰখিছোঁ আপোনাক আচিব ক' না আপোনাৰ যি কৰিলে ৰেজিষ্ট্ৰেচন কৰিছিলে আপ্লিকেশ্যন টি আপ ডিলেট কৰিবলৈ চাওঁ আৰুপ্লিকেশন টি আপোনাৰ ক' হ'ব ন ডিলেট হৈ যাব যা আপোনাৰ আপ্লাই কৰিছিল সেইটা পূৰা ডিলেট হৈ যাব আপোনাৰ আপনার নিউলি আপ্লা করার পড়ব ঠিক আছে তো এই ভাবে আপনার গোটে মেসেজ আসব তো আপনারা তাকু ভালসে যদি পড়ে নেওয়া চাইছেন পড়ে নেবে হ্যাঁ সেই যে পুরুষ আপ্লিকেসন আপ্লা সেটা টোটাল আউথৰে আপ নিউলি আপ্লাই কৰিব পাৰিব ৰিজেজিষ্ট্ৰেচন যোন ভাল ভাৱে আপোনাৰ ফাৰ্ষ্টটো যেমি আপ্লাই কৰি থৈছে সেই ভালভাৱে আপ্লাই কৰবে ঠিক আছে তো আপুনি মানে যদি অ'কেটি ক্লিক কৰোঁ কি আপোনাৰ হ' আপ্লাই কৰিব মানে এইয়াট কৰিবলৈ চাওঁচোন দেন আপোনাৰ কণ কৰিব ক্লিক কৰিবলৈ ক্লিক কলপেৰে আপোনাৰ ট'টালি ডিলিট হৈ যাব সেই ফৰ্মটো আও আপোনাৰ ফৰ্দৰ কণ কৰিব আও কৈ ৰখি হ'ব আইণ্ট ভুগি গ'ল ক' না যেতিয়া আপোনাৰ অকে ক্লিক কৰিবলৈট কৰিব আপোনাক ক' কৰিব নিলেট কৰিব পূৰ্ব ডিলেট কৰিব পূৰ্বৰ আপোনাক গোটেই অ' টি পি যিব ঠিক কাৰণ আপোনাৰ মেবি আপোনাৰ ডিলেট কৰি দেই পাৰতেই আপোনালোকৰ গোটেই অ' টি যিবোৰক ক' কৰিব নোবাইল নম্বৰ দেকি আপোনাৰ ভেৰিফাই কৈছে ঠিক আছে কি হ'ব কৰোঁ বুলি অ'কে সেইটো আপোনাৰ কনফৰমেচন কাপেৰে দেন আপোনালোকৰ ক'ত হৈ যাব ন আপ্লিকেশন টি ডিলেট হৈ যাব অ'কে ডিলেট হ'লপৰা দেখোন পুনি ফ্ৰেছলি আপোনাৰ আপোনাৰ মানে যোনভাৱেভাৱে আপ্লিকেশ্যন মেনু যি লগ ইন মেনু যাইকি দেন এতিয়া ৰিজিজ্ৰেচন যদি আপোনাৰ মানে কৰি থাকে ৰিজিজিষ্ট্ৰেচন ফৰ নিউ পোষ্ট কৰিব পাৰিব দেন তাৰপিছত যিভাৱে ভাবে আপোনাৰ প্ৰ'চেছ ৰহ যা আপোনালোকৰ ফৰ্ম ফিল্প ৰ যা আ যা সব ডিছ যা আধাৰ কাৰ্ড ডকুমেণ্ট ডিটেলছ কোভিড চাৰ্টিকেট যা যদি আপোনাৰ থায় আছ সব পৰচনাল ডিটেলছ মা নাম বা নাম যা সবু থাকে আপোনাক পূৰা নিউলি কৰিবক পাৰিব অ'কে নিউলি যোনভাৱে আপোনাৰ পূৰ্বৰ কৰিলে আপোনাৰ সেইভাৱে ভাৱে প্ৰ'চিড কৰি দেন আপোনাৰ আগত বঢ়াব ওকে এটা রা আপনার ডিলিটর বটম ডিলিট বটম উপরে ক্লিক কলে আপনার যদি চাউন্ট এডিট উপরে এডিটবি করে আউ বাৰ যদি ফট কি আমাৰ কিছু ডকুমেণ্টছ কি আমাৰ চিগনেৰ যদি আমাৰ কিটুৱ আমি কেমেতি কৰিব আপোনালোক দেখোন আপ্লিকেশ্যন মানুহ আছে আপ্লিকেশ্যন মানুহ আপোনাক দেখোন এই গোটেই অপচন আছে এডিট অপলোড ডকুমেণ্টছ অ'কে এড অপ ডকুমেণ্টছ উপ আপোনাৰ ক্লিক কৰকে ক্লিক কলপাৰ দেখোন আপোনালোক এই আজি যি পোষ্ট চিলেকচন কৰিব আপোনালোকৰ এম পি এছ ডব্লু যি ৰ সত্যশ তেপন পোষ্ট তাপেৰে ক্লিক কাপ দেখোন অঁ এ আৰ ক্লিক কৰো আপুনি ক্লিক কলপু আপোনালোক এইভাৱ অপচনটি আছে য'ত দেখোন এটি লিখিব আপোনাৰ গোটেই থৰ হি কৰি ঠিক দেন দে ক' ৰ এডিট ডকুমেণ্ট ডিটেলছ আগনেচৰ আৰু যদি ফটো চিগনেচৰ এড কৰিব আপোনাৰ আৰি উপৰি ক্লিক কৰি পাৰিব দেন যদি আপোনাৰ ডকুমেণ্ট কিছু যি আপোনাৰ ৰ' আপোনাৰ টেন চাৰ্টিকেট আপোনাৰ কা চাৰ্টিফিকেট যি ৰফিকেট দেন আপোনাৰ ক'ত দা ইজ আপোনালোকৰ নৰ্চৰ ৰেজিষ্ট্ৰেচন চাৰ্টফিকেট ওকে এন এমৰ দেন এই চাৰিটা যদি আপোনাৰ এডিট কৰিবলৈ এইট ডকুমেণ্ট ডিটেলছ উপ ক্লিক কৰোঁ ডকুমেণ্ট ডিটেলছ উপ ক্লিক কলপে দেখোন আপোনালোকৰ ডকুমাৰিং পূৰা আজি যদি আপোনাৰ এডিট কৰিবলৈ চাওঁ কিছু এডিট অপচন উপকে ঠিক অঁ আৰু হ' যা অপশন আপুনি এডিট কৰিবৰ হি কৰি পাৰিব আও আপোনাৰ এতিয়া যা সব পি ডিচিং এতিয়া আপোনাৰ ভিউ কৰি দেখি পাৰিব যা সব আপোনালোকৰ যদি আপোনাৰ কিছু ভুল থাকে আপোনাৰ এইট কৰি আপোনাৰ এই কনফৰমেচন কৰি পাৰিব ঠিক অঁ এতিয়া অপডেট থাকিল যা আপোনাৰ কৰিবলৈ চাওঁ এডিট হ'ব আপোনালোকৰ যা আপোনাৰ ডিলিট হ'ল যা আ কিছু প্ৰ'চেছ কৰিবলৈ চাওঁ কেমি ক'ম কৰিবি মই আপোনালোকৰ নিশ্চিন্ত এই ভিডিঅ'ৰে কৰি ৰখিলি ত নিশ্চিত ভিডিঅ'টো বহুত মাত্ৰ কৰোঁ আৰু অলপ দিন ৰ ত' জল্দি যিমান চল্দি যিমান কৰিব যা আৰেক্টি পায় দেন নিশ্চয় কৈ নি আজি এতিয়া অপডেট থাকে যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চিত আপোনালোক সেই আপোনালোক সব গ্ৰুপৰ ভিডিঅ'টো বহুত মাত্ৰ কৰোঁ যেতিয়া সময়ে এই অপেটটো পাৰিব আও হ'